নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। ইছলাম আৰু কোৰাণৰ যি কলংকিত কথাবোৰ কিতাপখন যি সত্যৰঞ্জন বৰাই লিখিছিলে, সেইখনৰ যি চৰ্চা মাৰ নাযাওঁতে আন এক চৰ্চা আহিছে। সেই কিতাপখনৰ লগত সংগতি ৰাখি এজন ইছলাম ধৰ্মী লোকে তেওঁ যি ধৰ্ম হিন্দু ধৰ্মলৈ তেওঁ আহিছে বুলি আমি শুনা পাইছোঁ বা ছ'চিয়েল মিডিয়াতো সেই চৰ্চা হৈছে। চ' আপোনাক সুধিব বিচাৰিছোঁ বৰা ডাঙৰীয়া, আপোনাৰ কিতাপখন তেওঁ কৈছে যে আপোনাৰ কিতাপখন পঢ়ি তেওঁ যি ধৰ্ম ইছলাম ধৰ্ম ত্যাগ কৰি হিন্দু ধৰ্মলৈ আহিছে, কি ক'ব আপুনি এই বিষয়ে? কথাটো সেইধৰণৰ নহয়। আচলতে কথাটো কি, তেওঁ ইয়াৰ পূৰ্বেই তেওঁ ইছলাম ধৰ্ম ত্যাগ কৰিছে। আমি দেখিছিলোঁ যে দুবছৰ আগৰ পৰাই আচলতে তেওঁ ফেচবুক পষ্টত কিছুমান বিতৰ্কমূলক ইছলাম ধৰ্ম বুলি তেওঁ সেই গোটেই তেওঁ যিটো আপোনালোকে বাতৰিটো পাইছে, সেই গোটেই বাতৰিটোত তেওঁ সেই কথাখিনি স্পষ্টকৈ কৈছে যে তেওঁ কি কাৰণে ইছলাম ত্যাগ কৰিলে, ইছলাম ত্যাগ কৰাৰ পিছত তেওঁ কি কি ধৰণৰ তেওঁলোকৰ অত্যাচাৰ, গোটেই যিখিনি কথা মোৰ কিতাপখনত মই লিখিছিলোঁ যে মুছলমান সমাজত এজন মুছলমানে ইছলামক আল্লাহক বিৰোধ কৰিব নোৱাৰে, তেওঁলোকে প্ৰশ্নও কৰিব নোৱাৰে, এইটো প্ৰমাণ তেওঁ যিটো জীৱনটো সেইটো প্ৰমাণ। আৰু মোক লগ লাগিছে, মোৰ লগত কথা পাতিছে যে আপুনি যিখিনি কথা লিখিছে তেওঁ সেই কথাটো কৈছে যে কথাখিনি সম্পূৰ্ণ একমত তেওঁ, আৰু একমত হোৱাৰ কাৰণে তেওঁ ওলাই আহিবলৈ সাহস পাইছে। আচলতে মোৰ কিতাপখনে তেওঁ ওলাই আহিবলৈ সাহসটো দিছে, আৰু তেওঁ আজি ওলাই আহি কথাখিনি যেতিয়া কৈছে সেইটোৱে মই তেওঁক সাহস যোগাইছে বুলি মই ভাবিছোঁ। তেওঁ আৰু চাওক, আয়ুব আলিয়ে নহয়, কালি আৰু শিৱসাগৰৰ মই এটা নিউজ চেনেলত দেখা পালোঁ, শিৱসাগৰৰ বাহাৰুল ইছলাম বুলি এজনে, তেওঁ কৈছে যে কিতাপখন পঢ়াৰ পিছত তেওঁ ইতিমধ্যে ইছলাম ধৰ্ম ত্যাগ কৰিছে। তেওঁ কৈছে যে তেওঁ মোৰ কিতাপখন পঢ়াৰ পিছত বা মোৰ কিতাপখনৰ বিষয়ে জনাৰ পিছত আয়ুব আলিয়ে মোগলিকে আহি এই ধৰণে কথাটো কোৱাৰ পিছত তেওঁ সাহস পাইছে, তেওঁ খালি মোগলিকে কৈছে সেই কথাখন। এই যিটো বান্ধোন, এই যিটো বাধ্যবাধকতাৰ মাজত তেওঁলোকক যেনেকৈ ৰখা হয়, তাৰ পৰা আচলতে তেওঁলোকে নিজে উপলব্ধি কৰিছে। মই এইটোৱে বিচাৰিছিলোঁ, মই মুছলমানৰ বিদ্ৰোহী নহয়, মই মুছলমান বিদ্বেষীও নহয়, কিন্তু মোৰ কথা হ'ল তেওঁলোকক যদি কোনোবাই ব্যৱহাৰ কৰিছে, তেওঁলোকে যদি য'ত শান্তি পোৱা নাই, ইছলামটো শান্তি ধৰ্ম, তেওঁলোকে শান্তি পোৱা নাই, তেওঁলোকক ইমান অত্যাচাৰ কিয়, তেওঁলোকক ইমান মানসিকভাৱে শাৰীৰিকভাৱে ইমান নিৰ্যাতন কিয় মানে সহ্য কৰিবলগীয়া হয়, যেতিয়া তেওঁলোকে কিবা এটা প্ৰশ্ন কৰে, যেতিয়া তেওঁলোকে নিজৰ মনৰ কথা শুনে, আত্মাৰ কথা শুনে, এইবোৰ লৈ মোৰ কথা আছিলে। তাৰপৰা যেতিয়া দেখিছে এই কথাবোৰ ভুল, তেওঁলোকে বুজি পাইছে, আৰু গোটেইবোৰ পঢ়া শুনা কৰাৰ লগত যিখিনি আহিছে আয়ুব আলিৰ নিচিনা আৰু বহুকেইজন আছে, তেওঁলোকে যোগাযোগ কৰি আছে, হয়তো তেওঁলোকে মন খুলি ক'ব পৰা নাই বা বহুতে ভয়ো কৰে। আৰু এটা কথা হৈছে যে যি ধৰণৰ নিঃসংস ধৰ্মান্ধ এখন সমাজ তেওঁলোকে গঢ়ি তুলিছে, সেই নিঃসংস ধৰ্মান্ধ সমাজখনত এনেকুৱা এটা কথাকৈ ওলাই আহিব পৰাটো ডাঙৰ কথা। এতিয়া আয়ুব আলিয়ে এইখিনি কোৱাৰ পিছত এনেকুৱা নহয় যে তেওঁ আকৌ বিভিন্ন ধৰণে কিবা কৰিবলৈ চেষ্টা নকৰিব, কৰিব, কিন্তু মই সেইটো কম আজি আপোনাৰ এই চেনেলৰ মাধ্যমেৰে কওঁ, আয়ুব আলিৰ যদি কিবা ক্ষতি হয় তেতিয়াহ'লে ক্ষতি কিন্তু এইবাৰ পোনপটীয়াকৈ জগৰীয়া হ'ব সেই মুছলমান সমাজখন, কাৰণ তেওঁ সেই কথাখিনি স্পষ্টকৈ কৈছে। ইমান দিনে তেওঁ ৰাজহুৱা ছ'চিয়েল মিডিয়াত লিখিছে, ইয়াত কৈছে, কাৰণ কেতিয়াও সন্মুখত মিডিয়াৰ সন্মুখত আহি তেওঁ কোৱা নাছিলে। এনেকুৱা এটা কথা হ'ব হ'ব নেকি যে আপুনি যিটো কাম কৰিছে যে তাৰ ফলত এটা ধৰ্মীয় সংঘৰ্ষ এটা আৰম্ভ হ'ব নেকি? সেইটো মই ক'ব নোৱাৰোঁ, কাৰণ মই যিটো কৈছোঁ, মই সেই ভুক্তভোগী যিখিনি মুছলমান আছে, মই বাৰম কিতাপত লিখিছোঁ সেই কথাটো যে মুছলমানবিলাক আল্লাহ আৰু কোৰাণৰ ইছলাম আৰু কোৰাণৰ কাৰাগাৰত বন্দী হৈ আছে, তেওঁলোক মুক্ত হ'ব কেতিয়া, সেইটো মোৰ প্ৰক্ৰিয়া, আৰু সেইটো মোৰ প্ৰক্ৰিয়া কৈছোঁ, সেইটো প্ৰক্ৰিয়া, সেই কাৰাগাৰত বন্দী হৈ চিন্তা কৰি কিয় কিতাপখন লিখিলে যে ইছলামত এনেকুৱা ধৰণৰ কিছুমান বেয়া কাম চলি আছে, কিয় ভাবিলে আৰু কিয় কিতাপখন লিখিলে? মই দেখি আছোঁ, কাৰণ মই কৈছোঁ নহয় মোৰ য'ত ঘৰ, মই মোৰ কিতাপখন পঢ়িলে স্পষ্টকৈ গোটেই কথাখিনি বুজিয়ে পাব, মই মুছলমান মানুহৰ মাজত ডাঙৰ হৈছোঁ, কিতাপখন গোটেই কথাখিনি মই দেখা পাইছোঁ, মই ভুক্তভোগী মুছলমান মানুহখিনি ভুক্তভোগী কষ্ট মই দেখা পাইছোঁ, মই অনুভৱ কৰিছোঁ, মই বুজি পাইছোঁ, আৰু মই ভাবিছোঁ, মই বাৰম্বাৰ কৈছোঁ, এইখিনি মানুহ যিখিনি ভাৰতৰ অসমৰ মুছলমান, তেওঁলোকক আৰবৰ লগত কোনো সম্পৰ্ক নাই, ইয়াৰ জিন ইয়াৰ ডি এন এ ইয়াৰ, তেওঁলোকে সেই অদৰকাৰী কথা কিছুমান লৈ পেলাই নিজৰ মাজতে অশান্তি কৰি আছে। আজি এই চিৰিয়া, লিবিয়া, পাকিস্তান, এইবোৰ ইছলামিক নহয় গোটেই কাণ্ট্ৰিবোৰ, তাত মানুহ শান্তিত আছে জানো, তাততো সদায় সদায় মানুহ মাৰা পিটা হয়, কিবা জঘন্য কাৰবাৰবোৰ তাতে হয়, তাৰমানে এই মানুহখিনি কি পৰ্যায়লৈ গৈ আছে, যদি এইখিনি গুচি যায় আমিতো বাদ দিওঁ, হিন্দু কি হ'ব নহ'বতো মই বাদেই দিলোঁ, মুছলমানখিনি ক'ত থাকিব,
কি শান্তিত থাকিব? মই তেওঁলোকৰ লগত সৰুৰ পৰা উঠা বহা কৰিছোঁ, দেখিছোঁ, বুজিছোঁ, মই তেওঁলোকৰ মানসিক সংকটটো দেখা পাইছোঁ, তেওঁলোকক যি ধৰণে সমস্যাৰ মাজেৰে আগবাঢ়িছে সেইটো মই দেখা পাইছোঁ। সেইকাৰণে তেওঁলোকক তাৰ পৰা কৈছোঁ যে কাৰাগাৰখনৰ পৰা মুক্ত কৰাৰ মই এটা প্ৰয়াস কৰিছোঁ। তেওঁলোক হোৱা নোহোৱাটো তেওঁলোকৰ কথা, একচেপ্ট কৰিলে তেওঁলোকে যি ধৰণে একচেপ্ট কৰে সেইটো তেওঁলোকৰ কথা, মোক তাত ক'বলগীয়া নাই। কিন্তু মই যিটো দেখিছোঁ, মোৰ যিটো অনুভৱ, মোৰ যিটো ফিলিংছ, তাৰ মই যিটো গোটেই আৰু আজিটো বিশ্বখনৰ মানুহটো অন্ধ নহয়, বিশ্বৰ মানুহ সেইটো দেখি আছে, বিশ্বৰ চাৰিওফালে আজি ইছলামৰ যিটো চৰিত্ৰ, সেই চৰিত্ৰটোতো বুজি উঠিছে নহয় চবেই। সেই তেনেকুৱা এটা চৰিত্ৰত মই মোৰ সহোদৰখিনি, মোৰ চকুৰ আগত দেখি থকা মানুহখিনি, মোৰ অসমখনত মই তেনেকুৱা এটা চৰিত্ৰ মানে চৰিত্ৰৰ বিকাশ কিয় হ'বলৈ দিম? মই যিটো চৰিত্ৰহীন বুলি কৈছোঁ কিছুমান মানুহৰ, সেই চৰিত্ৰহীনতাটো মোৰ ইয়াত কিয় বিকাশ মানে বিকাশ কৰিব দিম, মই ইয়াত কিয় আগবাঢ়ি যাব দিম? এই চৰিত্ৰহীনতাটো মই ব্যক্তি এজনৰ চৰিত্ৰহীনতাৰ কথা কোৱা নাই, মই সামগ্ৰিকভাৱে সমাজখনৰ যিটো চৰিত্ৰ হ'ব লাগিছিল, সমাজখনৰ চৰিত্ৰটো ইকুৱেল পাৰ্ট নহয় ক'ৰবাত আঘাত আনিছে। সামাজিক চৰিত্ৰ আপুনি নষ্ট কৰিব নোৱাৰে, ব্যক্তি এজনৰ চৰিত্ৰটো বেলেগ। আপুনি ভাবেনে যে আপোনাৰ এই প্ৰচেষ্টাৰ ফলত সামাজিক যি চৰিত্ৰ এইটো উন্নতি হ'ব বুলি হ'ব লাগিব নহয়? মই মিছা কথা কোৱা নাই, তেওঁলোকে মোৰ কথাবোৰ মিছা বুলি প্ৰমাণ কৰিব পৰা নাই। সৰু কথা আছিলে, যদি মই সঁচা কথা কৈছোঁ গ্ৰহণ কৰক, যদি মই মিছা কথা কৈছোঁ তথ্য সহকাৰে ভুল বুলি প্ৰমাণ কৰি দিয়ক। ভুল বুলি প্ৰমাণ কৰিব নোৱাৰি মোক ব্যক্তিগতভাৱে যি কথা কৈ আছে কৈ থাকক, তাত মোৰ ক'বলগীয়া নাই। আৰু আপোনালোকে যি ধৰণৰ প্ৰক্ৰিয়া কৰিছে, আমুক কৰিব লাগে, তামুক কৰিব লাগে, ইটো কৰিব লাগে, এইটো কিমান দিনলৈ কৰিব? সঁচা কথা ঢাকি ৰাখিব পাৰি নেকি? ৰাতি যিমানেই আন্ধাৰ নহওক কিয়, মোৰ কিতাপটো লিখিছোঁ, ৰাতিপুৱা সূৰ্যৰ পোহৰ আন্ধাৰ নোহোৱা হৈ যায় নহয়, সেইটো হ'বই। আজি আগতে হ'ব লাগিছিল, মই কৈছোঁ আৰু আগতে হ'ব লাগিছিল, তেতিয়া ইমানখিনি বিশৃংখল নহ'লহেঁতেন, ইমান উশৃংখল নহ'লহেঁতেন সমাজখন, নাই কৰা, এতিয়া হৈছে, এতিয়া হ'ব। বৰ্তমান আপোনাৰ কিমানখিনি ইছলাম ধৰ্মৰ লোক আপোনাৰ সপক্ষে আৰু কিমানখিনি বিপক্ষে, সেইটো মই ক'ব নোৱাৰোঁ। মোৰ তালেতো আৰু গম পোৱা মানে মই যিমানখিনি মানুহে মোৰ লগত ব্যক্তিগতভাৱে যোগাযোগ কৰিছে তেওঁলোকে ভাল বুলি যোগাযোগ কৰিছে, আৰু যিসকলে আপোনালোকে ছ'চিয়েল মিডিয়াত দেখিছে তেওঁলোকেতো তেওঁলোকৰ শব্দ বাক্যবোৰ আপোনালোকে বুজি পাইছে, সেইটো আৰু মই ক'বলগীয়া নাই। বিভিন্ন ধৰণৰ শব্দ বাক্য কৈছে, আচলতে সেইবোৰ তেওঁলোকৰ নিজৰ নিজৰ চিন্তা। মই কেতিয়াও কোৱা নাই যে সত্য ৰঞ্জন বৰাই কৈছে কাৰণে কৰিব লাগিব, মই বিভিন্ন সময়তো কৈছোঁ মই যি বুজিছোঁ, মই যি বুজিছোঁ, মই যি ধাৰণা কৰিছোঁ তাৰ ওপৰত ভিত্তি কৰি মোৰ চিন্তাটো মই টেবুলত ৰাখিছোঁ। তাক কোনে কি ধৰণে গ্ৰহণ কৰে সেইটো সেই ব্যক্তিজনৰ নিজৰ কথা। কাৰণ মইতো আৰু এনেকুৱা নহয় যে মই ভাতো বনাই দিলোঁ, খুৱাই দিলোঁ, তেনেকুৱা নহয় নহয় কথাবোৰ। আপোনাক খুৱাইও দিব নোৱাৰে, দিলিবতো আপুনিয়ে লাগিব, কথাবোৰ এনেকুৱা নহয়। মই কথাটো ক'ব খুজিছোঁ, এইটো এটা চিন্তা, এইটো এটা পৰিৱেশ, পৰিৱেশটোত আপুনি বৌদ্ধিকভাৱে চিন্তা কৰি আপুনি কোন দিশত যাব, আত্মাৰ পৰা আপোনাক কি কৈছে, কোনটো সঁচা কোনটো মিছা, সঁচাটোৰ লগত থাকিব নে মিছাটোৰ লগত থাকিব? যদি মিছাটো গ্ৰহণ খালি ডাঙৰ কৰিব খোজে, এইটো সন্ত্ৰাস যিটো আজি হৈছে, কাৰণ মিছাটো গ্ৰহণ খালি সঁচাটোক থাকি মিছাটোক গ্ৰহণ খালি যেতিয়া উঠাই লৈ যাব তেতিয়া সন্ত্ৰাস হ'ব। আৰু আজিও তেওঁলোকে সেইটোৱে কৰি আছে, বিভিন্ন মিছা কথা, বিভিন্ন মিছা অপবাদ লৈ পেলাই তেওঁলোকে এটা পৰিৱেশ সৃষ্টি কৰিব খুজিছে। যদি তেওঁলোকৰ কাৰণে ইছলাম ধৰ্মত যিসকল মানুহে আপোনাক আপুনি যিটো কৈছে যে মিছা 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 প্ৰত্যেকটো কথাই তেওঁলোকৰ মিছা বুলি আপুনি ক'ব পাৰিব? নাই কোৱা, মই কেতিয়াও কোৱা নাই। সেইকাৰণে কিতাপখনৰ নামটো ইছলাম আৰু কোৰাণৰ কলংকিত কথাবোৰ, কলংকিত কথাবোৰ মোৰ তাতেই কৈছিলোঁ, সেইটোৱে বুজি পোৱা নাই মানুহে। মই ইছলাম আৰু কোৰাণৰ চব বেয়া আছে বুলি মই আগতো কোৱা নাই, এতিয়াও নকওঁ, কাইলৈও নকওঁ, কাৰণ মোৰ কথা কেতিয়াও সলনি নহয়। কিন্তু মই কৈছোঁ বেয়া কথা আছে, যিখিনি বেয়া কথাই মানুহক মানুহৰ পৰা আঁতৰাই লৈ গৈছে, যিখিনি বেয়া কথাই মানুহৰ মাজত বিভীষিকাৰ সৃষ্টি কৰিছে, যিখিনি বেয়া কথাই মানুহৰ আচৰণ চাল চলন স্বভাৱ চৰিত্ৰ নষ্ট কৰিছে, যিখিনি বেয়া কথাই সামাজিক চৰিত্ৰত হানি কৰিছে, সেই কথাটোহে মই। কিন্তু এনেকুৱা এটা পৰ্যায় আহিব বুলি আমি ভাবিছোঁ বা অলপ হ'লেও আহিছে যে ইছলাম ধৰ্মৰ যিসকল যুৱক বা হিন্দু ধৰ্মৰ যিসকল যুৱক তেওঁলোকৰ মাজত যি ভাতৃত্ববোধ আছিল অলপ হ'লেও কিবা ভাত মেলিছে নেকি? ভাতৃত্ববোধ নাছিলেই, এইবোৰ আমি কোৱা কথা, ভাতৃত্ববোধ সততা সমন্বয় এইবোৰ অৰ্ডিনাৰী কথা, এইবোৰ কেতিয়াও নাছিল, হ'বই নোৱাৰে। কিন্তু আমি যিহেতু একেখন সমতে আছো, যিহেতু আমি একেলগে আছো, আমি মিলি থাকিব লাগিব আপুনি মিলি থাকিব লাগে। মইতো নিমিলিবলৈ কোৱা নাই, মইতো কোৱা নাই আপোনালোকে এনেকৈ কৰক তেনে, মই কোৱা নাই, মই কৈছোঁ মিলি থাকক। কিন্তু তেওঁলোকক কোৰাণে মিলিব দিয়া নাই দেখোন, মই কৈছোঁ কোৰাণে কৈছে তোমালোকে অবিশ্বাসীৰ লগত বন্ধুত্ব নকৰিবা, কোৰাণে কিয় বন্ধুত্ব নকৰিব কৈছে, কোৰাণে কিয় মানা কৰিছে বন্ধুত্ব কৰিবলৈ, মানা কিয় কৰিছে? আমি বোলো তাৰমানে কি ইছলামাইজেশ্যন, আমাক মুছলমান হোৱা তাৰপিছত বন্ধুত্ব কৰিবা, এতিয়া সেই কথাটো কোৰাণে কৈছে কাৰণে শুদ্ধ কথা, আৰু মই সত্যৰঞ্জন বৰাই কৈছোঁ কাৰণে এইটো ভাতৃঘাতী হৈ গ'ল, তো কোৰাণে শুদ্ধ কৰক সেইটো, সেইটো মই কোৱা নাই নহয়, ইছলামে মই দেখুৱাইহে দিছোঁ, কোৰাণে কৈছে অবিশ্বাসীৰ লগত বন্ধুত্ব পৰ্যন্ত নকৰিবা, সেইটো মই কৈছোঁ নে কি? সেইটো মই কোৱা নাই, মই কোৱা কোৰাণে মোক ভুল বুলি কোৱাৰ আগতে এতিয়া যদি কোনোবাই কয় সত্যৰঞ্জন বৰাই এইটো কৰিছে, ভাতৃঘাতী হ'ব পাৰে, ভাতৃঘাতী সংঘৰ্ষ হ'ব পাৰে, কিবা হ'ব পাৰে, আমুক হ'ব পাৰে, তামুক হ'ব পাৰে, তেতিয়া সেই পবিত্ৰ কোৰাণ বুলি কোৱা সেইখনে দেখোন কৈ থৈছে, সেইটো ঠিক কৰক না প্ৰথমে, তাত কিয় কৈছে? আৰু এটা মই আপোনাক বেলেগ প্ৰশ্ন সোধোঁ,
যে আপনি যেহেতু বিজেপির লগত জড়িত বিজেপি এজন বিজেপি কর্মী এনেকুৱা নেকি কথাটো যে আপনি যে কিতাপখন লিখিলে যে ইয়াৰ ফলত যি চৰ্চা এতিয়া চলি আছে যে মানুহক আপোনাৰ এই চৰ্চাটোৰ ফলত এংগেজ কৰি ৰাখিব বিচাৰিছে নেকি আপুনি মোৰ কৈছিলো মই লিখা মেলা কৰা মানুহ আৰু বিজেপিৰ পৰিচয়টো পিছত মই আপোনাক কৈছো 2001 চনৰ পৰা মই লিখা মেলা কৰিছো আৰু তাৰপিছত মই প্ৰথমে মই সত্য ৰঞ্জন বৰা তাৰ পৰা মই লিখা মেলা কৰা মানুহ হিচাপে মই চিনাকিটো বেছি ভাল পাওঁ আজিকালি তেনেকুৱা হৈছে আৰু তৃতীয়তে মই ৰাজনীতিৰ লগত জড়িত ৰাজনীতি কৰোঁ সেইটো আৰু মোৰ লুকাবলগা কথা নাই মই চাওক মই স্পষ্টকৈ কৈছোঁ মই যিখিনি কৰিছোঁ মই সন্মুখত ৰাখিছোঁ ৰাইজে কি ধৰণে গ্ৰহণ কৰিছে সেইটো গ্ৰহণ কৰাজনৰ ওপৰত নিৰ্ভৰ কৰিব সেইটো মোৰ কথাটো নাই আজি ৰাইজে যি ধৰণে লৈছে বিষয়টো সেইধৰণে যাব ৰাইজে ভালভাৱে ল'লে ভালভাৱে যাব ৰাইজে যদি ভাবিছে ভুল হৈছে তো ভুলভাৱে যাব ৰাইজে যদি ইয়াত ক'ৰবাত সত্যতা যুক্তিযুক্ততা বিচাৰি পাইছে ৰাইজে কৈছে আয়ুব আলীয়ে কথাখিনি কৈছে বা তেওঁ আগতো কৈ আছে বাহাৰুল ইছলাম বুলি কালি আয়ুব আলীয়ে আপোনালোকৰ ব্যক্তিগতভাৱে যোগাযোগ কৰিছে ব্যক্তিগতভাৱে যোগাযোগ কৰিছে তেওঁ মোৰ ইয়ালৈ আহিছেও আৰু বহুত সময় আমি কথাও পাতিছোঁ আমি লগো পাইছোঁ কথাও পাতিছোঁ তেওঁলোকে কিন্তু সেই কথাটো কৈছে যে তেওঁলোকে যে বুজিছে তেওঁলোকে যে ওলাই আহিছে তেওঁলোকে যে কৈছে কথাবোৰ তেওঁলোকে যে কৈ আছে তাৰমানে ক'ৰবাত নহয় ক'ৰবাত মোৰ কথাবোৰ সঁচা মোৰ কথাবোৰৰ যুক্তিযুক্ততা আছে মোৰ কিতাপখনৰ প্ৰাসংগিকত আছে সেইকাৰণে আজি আয়ুব আলীৰ পিছত বাহাৰুল ইছলাম বুলি যিজন শিৱ ৰাজমাইক যিজন মানুহ মই কালি বাতৰিত দেখা পাইছোঁ মোক লিংক এটা পঠিয়াইছে আৰু বন্ধু এজনে মোক ফোন কৰি পেলাই কৈছে আয়ুব আলীৰ পিছত বাহাৰুল ইছলাম বুলি এজনে বোলে তেওঁ ইছলাম ত্যাগ কৰিছিলে কিন্তু তোমাৰ কিতাপখন পঢ়াৰ পিছত বা দেখাৰ পিছত জনাৰ পিছত তেওঁ সেইধৰণে আগবাঢ়ি আহিছে বাৰু ঠিক আছে এইখিনি বাৰু তেওঁলোকে নিজে ডিচাইড কৰিব।